দোকানত সি কৈছে ৰাতিপুৱা মই কামলৈ যাওঁ বুলি মই ভাবিছোঁ কামলৈ গ'লেতো আৰমানদাৰ দোকানতে যায় তাত গৈছে বুলি মই ভাবি আছোঁ তাতেও আছিলে হাজবেণ্ডে তাতে কাম কৰিও আছিলে তাৰপৰা হেৰি ৰাতিপুৱা 9টা বজাত গৈছে স্কুটিখন লৈ গৈছে আৰু হেৰি চাৰে বাৰটামানত মোক ফোন আহিছে যে কি ঋতুয়ে বাচিবনে নাই কিবা হ'ব তুমি বোলে গুচি আহা মোক এনেকৈ ফোন কৰিছে মালিকে ফোন কৰাৰ কাৰণে মই গুচি গৈছোঁ চাইছোঁ কি মানুহজনক মাৰি কিনি পেলাই থৈ দিছে তলত কিন্তু কোনেও তোলা নাই মানুহটো এনেই পেলাই থৈ দিছে এম্বুলেঞ্চো অহা নাছিলে যেতিয়া মই বাচ্চাটোক লৈ মই চিঙৰি মালিক ক'ত গ'ল কি কেনেকৈ হাজবেণ্ডক কিয় এনেকৈ পেলাই থৈ দিছে তেতিয়াহে উঠাইছে ইহঁতে তেতিয়াহে গাড়ী বিচাৰি কিনে তেতিয়াহে উঠাইছে এটা টোলত বহাৰ কাৰণে হৈছে বোলে টোলত সি বহি আছিলে বোলে হাজবেণ্ডে দোকানৰ ভিতৰত আৰু ল'ৰা এটা কৈছে বোলে তুমি উঠাচোন বুলি সি এক্সৰ দিলে বোলে সেই এক্সৰ দিয়াৰ কাৰণে সেই ল'ৰাটো গৈ কিনি মাক বাপেকক দাদায়েকক মাতি আনিলে চবক মাতি আনিলে আৰু ইহঁতে চাকু ৰদ ইহঁতে ক'ত পালে ইহঁতেতো আগতেতো সেইটো ষড়যন্ত্ৰ ৰচি থৈছিলে ন সি যদি আজি আহিব ইয়াক এনেকৈ কৰিব লাগিব বুলি আৰু মালিকেও আছিলে বোলে কাজিয়া কৰোঁতে মালিকে চাই থাকিলে বোলে মালিকেতো হ'ল সিটোতো হেৰি কৰিব লাগিছিলে ন কাজিয়া হ'ব নালাগে অলপমানটো গুচাব লাগিছিলে কিয় ইমান ডাঙৰকৈ কাজিয়া কৰিছা সি যদি কাজিয়াটো হ'ব দিব মন নাযায় মানুহটো টানি আনি কিনি চাটাৰটো পেলাই দিয়া না সেইখিনিতো কৰিব পাৰিলে হয় আৰু সেইখিনি নকৰিলে বাৰু মানুহটো যদি 1 ঘণ্টা তলত পৰি থাকিল কিন্তু হস্পিটেলত লৈ যাব সি নোৱাৰিলে মোক ফোন কৰিব পাৰিলে কিন্তু লৈ যাব নোৱাৰিলেও মানুহটো ইহঁতে খাই দিলে আৰু মানে মাতি কিনি মানুহটো খাই দিলে সেইটোৱে অঁ কাম কৰিব কাৰণে আগে পিছে আগতে এনেকৈ কাজিয়া পেচাল হোৱা নাছিলে নাই এইটো একেলগে মানে সিহঁতে লগে খায়ো মেলেও সি কয় গাড়ী চলালেও সি কয় মই আৰমানদাৰ দোকানত আজি গৈছিলোঁ মই মেটেৰিয়েল বেছি দিছিলোঁ মোক সেইটোৱে কয় মই দিনৰ দিনটো তাৰ দোকানতে আছিলোঁ তুমি সুধিবাচোন সঁচানে মিছা মোক এনেকৈহে কয় কিবা এটা ক'লে তুমি ক'ত আছিলা ক'লে মই আৰমানদাৰ দোকানত আছিলোঁ মই এনেকৈ কৰি দিছিলোঁ সি মোক সেইটোৱে কয় আজিলৈকে মানে বেয়া কথা একো মানে কোৱা নাছিলে আৰমানদাৰ কিবা কথা সি জানিব পাৰে উলিয়াব বুলি মাৰি দিব পাৰে সেইটো মই নাজানো কিন্তু ইহঁতৰ দুটাৰ মাজত সেইটো আছে আৰু কিন্তু মোক সেইটো কোৱা নাই বাচ্চাটো মোৰ এতিয়া 9 মাহ হৈছে অঁ 9 মাহ হৈছে মই এতিয়াই চৰকাৰক সেইটোৱে এটাই আহ্বান জনাইছোঁ কি মোৰ হাজবেণ্ডকতো ইহঁতে মাৰি দিছে দিনত মাৰিছে পূৰা ষড়যন্ত্ৰ ৰচি কিনে মই এতিয়া ইহঁতক কঠোৰভাৱে শাস্তি হ'ব লাগে ইহঁতক ওলাই যাব দিব নালাগে ফাঁচিহে লাগে মোক ফাঁচি লাগে আৰু এই বাচ্চাটোক মই থৈ কিনে কি কাম মই কৰিম এতিয়া ক'তো মই এৰি যাব নোৱাৰোঁ আৰু মোৰ কোনো নাই এতিয়া নিজা ইয়াক ভাবিছোঁ কি মোৰ ল'ৰাটোক 18 বছৰলৈকে কিবা এটা চাই দিয়ক চৰকাৰে মই সেইটো ভাবোঁ তাৰ কাৰণে আৰু মোৰ কিবা এটা মোকো কৰি দিয়ক সেইটোৱে ভাবোঁ মই সংস্থাপন এটা কৰি দিলে মোৰ বহুত ভাল লাগে মালিকে দুখিত কাৰণ মালিকে বহি কিনি চাই আছে ন ইহঁতৰ দোকানত যদি কাম কৰিব আহিছে সি মাতিছে ৰাতিপুৱা গৈছে ন সিটোতো কাজিয়াটোতো ভাঙাব পাৰিলে হয় তাক টানি আনি কিনি চাটাৰটো মাৰি দে না কোনে আহিব ভিতৰলৈ চি চি কেমেৰা চব ফুটেজ ওলাই গৈছে চব সি বহি কিনি চাই আছে সেইটোতো মাৰিছে আৰমান বুলি জানো মই আৰমান আলী আৰমান আলী আৰমান আলী